নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম ট্ৰান্স ইনফৰমেশ্যন এণ্ড ব্লগছত। বন্ধুসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টি শেষলৈকে চাব, লগতে ভিডিঅ'টিৰ সম্পৰ্কত আপোনালোকৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে আহকচোন এটি ভিডিঅ'ৰ কিছু দৃশ্যাংশ চাই লওঁ। I'm excited to announce that we are adding 24 new languages to Google Translate. এয়া হল 2022 চনৰ 11 মে তাৰিখে অনুষ্ঠিত হোৱা গুগল ইনপুট আউটপুট কনফাৰেন্সৰ কিছু দৃশ্যাংশ। ইয়াত কিছুমান গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে। এই কনফাৰেন্সত ঘোষিত এটি বাতৰিয়ে সমগ্ৰ অসমবাসীলৈ এটি ভাল খবৰ কঢ়িয়াই আনিছে। বৰ্তমান যুগত সকলো কাম ডিজিটেলি হ'ব ধৰিছে, কিন্তু বিশ্বজনীন এই ডিজিটেল পথাৰখন বহু ব্যাপক। পৃথিৱীৰ বিভিন্ন ঠাইৰ বিভিন্ন ভাষাৰ লগতে চহকী কৃষ্টি সাহিত্য সংস্কৃতিৰে পৰিপুষ্ট, কিন্তু আমি এই সকলো জনাৰ একমাত্ৰ আহিলা হ'ল ভাষা। কিন্তু পৃথিৱীৰ সকলো ভাষা জনাটো আমাৰ বাবে সম্ভৱ নহয়, সেয়ে আমাৰ ট্ৰেন্সলেটৰৰ আৱশ্যক হয়। আগতে বিভিন্ন ভাষাৰ পৰা অসমীয়াৰ অনুবাদ মাইক্ৰছফ্টৰ বিং ট্ৰেন্সলেটৰ দ্বাৰা কৰা হয়, কিন্তু গুগলে আমাৰ বাবে এটি ভাল খবৰ কঢ়িয়াই আনিছে। সেয়া হ'ল, সদ্যসমাপ্ত কনফাৰেন্সত গুগল ট্ৰেন্সলেটে পৃথিৱীৰ 24টা ভাষা নতুনকৈ সংযোজন কৰিছে। ইয়াৰ সংযোজনে গুগল ট্ৰেন্সলেটৰত এতিয়া সমগ্ৰ বিশ্বৰ 133টা ভাষাক ছাপোৰ্ট কৰে, অৰ্থাৎ সমৰ্থন কৰে। ভাৰতবৰ্ষৰ অসমীয়া ভাষাকে ধৰি মুঠ 8টা ভাষাক নতুনকৈ সংযোজন কৰিছে। অসমীয়া ভাষাক ডিজিটেল ৰূপ দিয়াৰ ক্ষেত্ৰত বহু লোকে কাম কৰি আছে। এই ক্ষেত্ৰত গুগল ট্ৰেন্সলেটত অসমীয়া ভাষাৰ সংযোজনে এই ভাষাক অধিক ব্যাপক তথা আমাৰ সাহিত্য কলা সংস্কৃতিক বিশ্বজনীন কৰি তোলাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰিব। উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰী আৰু মিজোকো গুগল ট্ৰেন্সলেটত সংযোজিত কৰিছে। ইয়াৰোপৰি ভাৰতৰ ভোজপুৰী, ডগৰী, কংকনী, মৈথিলী আৰু সংস্কৃতকো গুগল ট্ৰেন্সলেটে নতুনকৈ সংযোজিত কৰিছে। গতিকে গুগল ট্ৰেন্সলেটত এই ভাষাসমূহ অতি সোনকালে উপলব্ধ হ'ব। ইয়াৰ সংযোজনে আমাৰ অসমীয়া ভাষাৰ লগতে সকলো ভাষাক এক ইউনিভাৰ্চেল এছেচিবিলিটি সুবিধা প্ৰদান কৰিব। গতিকে ই আমাৰ সকলোৰে বাবে ভাল খবৰ। গুগল কোম্পানীৰ মতে এইটো গুগল ট্ৰেন্সলেটৰ বাবেও এক কাৰিকৰী মাইলৰ খুঁটি। এইবোৰ হৈছে প্ৰথম ভাষা যাক জিৰ'ছট মেচিন ট্ৰেন্সলেশ্যন ব্যৱহাৰ কৰি যোগ দিছে, য'ত মেচিন লাৰ্ণিং মডেলে কেৱল এক ভাষিক পাঠ দেখে, অৰ্থাৎ ই কেতিয়াও উদাহৰণ নোচোৱাকৈ আন এটা ভাষালৈ যাব নোৱাৰে। কিন্তু গুগলৰ ইয়াত এটা ডিছক্লেইমাৰ আছে, যদিও এই প্ৰযুক্তিটো আকৰ্ষণীয়, ই নিখুঁত নহয়। আৰু উদাহৰণস্বৰূপে স্পেনিছ বা জাৰ্মান অনুবাদৰ সৈতে আপুনি একে অনুবাদৰ অভিজ্ঞতা প্ৰদান কৰিবলৈ এই মডেলবোৰ আৰু উন্নত কৰি যাব লাগিব। আজিলৈ ইমানেই। কেনে পালে ভিডিঅ'টি? যদি ভাল পালে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিব, লাইক আৰু শ্বেয়াৰ কৰিব, লগতে কাষতে থকা বেল আইকনটি প্ৰেছ কৰিব, এনেধৰণৰ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ অতি সহজে পাবলৈ। ধন্যবাদ।